প্ৰভাত দৰ্শক মণ্ডলী পুৱাৰ আড্ডালৈ স্বাগতম জনাইছো মই অংশুমান ভূঞা আৰু আজি আমাৰ পুৱাৰ আড্ডাৰ অতিথিৰ আসনত আছে বিচাৰ্য পদুম পাঠক আৰু পাঠক ডাঙৰীয়া যিহেতু ইয়াত আছে আপোনালোকে কথা পাতিব পাৰিব বি বিভিন্ন সমস্যাৰ বিষয়ে কথা পাতিব পাৰিব তেওঁটো উপশম কৰাবই আৰু তেখেত যিহেতু আছেই আমাৰ আজি অনুষ্ঠানটো অলপ গছ গজিয়াই হ'ব ইয়াৰ লগে লগেই আপোনালোকৰ সন্মুখত বিচাৰ্য পদুম পাঠক ডাঙৰীয়া আৰু নমস্কাৰ আৰু পাঠক ডাঙৰীয়া যিহেতু ইয়াত আছেই আপোনালোকক বিভিন্ন বিধান দিব তেখেতে বিভিন্ন ধৰণৰ সমস্যা বেমাৰ আজাৰ যিয়েই নহওক তেখেত তাৰ তাৰ বিধান দিব কিন্তু মই আকৌ এবাৰ কৈ থওঁ তেখেতৰ বিচাৰ্য যে আচাৰ্য নহয় সেইটো কাৰণেই মই আগতীয়াকৈ আপোনালোকক কৈ থওঁ যে যিকোনো পৰামৰ্শ গ্ৰহণ কৰাৰ আগত অকণমান সাৱধান হ'ব পাৰিলেতো নোল'বই যিয়ে নহওক পাঠক ডাঙৰীয়া আপুনি পুৱাই পুৱাই আমাৰ অনুষ্ঠানলৈ আহিলে ধন্যবাদ জনাইছো আৰু সুপ্ৰভাত জনাইছো ৰাতিপুৱা শুই উঠাৰ পৰাটো বহুত কাম হয় আৰু গীত বিলাক এটা গীত বিলাক অকমান আয়ুৰ্বেদিক হলে ভাল লাগে আচলতে কি কয় সেই পাঠক ডাঙৰীয়া আয়ুৰ্বেদিক আজিকালি আয়ুৰ্বেদিক যথেষ্ট গীত আছে আমাৰ স্বাস্থ্যৰ লগত জড়িত মই আধুনিক গীত শুনিছো হেনে বোলে বন গীত আধুনিক গীত জ্যোতি সংগীত বিষ্ণু সংগীত ভূপেন্দ্ৰ সংগীত সেইবিলাক শুনিছো কিন্তু মই আয়ুৰ্বেদিক গীতৰ বিষয়ে কিন্তু আয়ুৰ্বেদিক গীতটো আচলতে আমি বিশ্লেষণ কৰিলে আয়ুৰ্বেদিক গীত বিলাক আমি উলিয়াই ল'ব পাৰো এতিয়া ধৰি লওক এটা গীত আছে যে ভীম কলৰ কলডিল বগা গালত কলা তিল সেইটো এতিয়া কেনেকে আয়ুৰ্বেদিক হ'ব চাওক তাত কি কথা কৈছে ভীমকলৰ কলডিল প্ৰথমতে যদি আমি ভীম কলটোৰ কথালে আহো ভীম কলটো স্বাস্থ্যৰ কাৰণে যথেষ্ট এটা উপকাৰী ফল আমাৰ যেতিয়া গৰম দিনত আমাৰ হজমী শক্তি কমি যায় বিভিন্ন ধৰণৰ ঘামৰ কাৰণে ঘাম বেছিকে ওলাই আমাৰ স্বাস্থ্যটো দুৰ্বল

কলডিলটো লৈ থাকক কেতিয়াবা কামত আহিব যেতিয়া মা খাবলৈ ওলাই তেতিয়া যদি আপুনি কলডিলটো বেছিকে খায় আপোনাৰ বেবিটো কানে যথেষ্ট ভাল ইকন হোৱাৰ আইৰন ডেফিচিয়েন্সিটো দেখা যায় খানাতে ঠিক তেনেকে আমাৰ আৰু এটা আমাৰ নীলা কাখে গাইছে মাছলে গৈছিলুম হে গীতটো মোৰ এটা কানে ভাল লাগিছে হে গীতটো কো মই আয়ুৰ্বেদিক গীত হিচাপে মানে মাছটো কেনেকে আয়ুৰ্বেদত পৰি গল হে গপক মানে মই কথাটো কৈছো কি এটো মানে মই আয়ুৰ্বেদিক গীত হিচাপে সিকিটি দিব খুজু এটা কানে কাণ্টা চালানি মাছৰ কথা কোৱা নাই মাছলে গৈছিলুম এজনীও নাপালো মানে নিজে মাছ ব্যৱহাৰ কৰা কৈছে মানে লোকেল মাছৰ কথা কৈছে লোকেল মাছৰ কথা কৈছে সালানি মাছত বিভিন্ন ধৰণৰ কেমিকাল দিয়ে সেটো স্বাস্থ্য কাৰণে বেয়া কিন্তু লোকেল মাছটো যিমান খাব পাৰে তাৰ যেটো মাছৰ তেল তাৰ মানে আপুনি এটো অৰ্থত কব বিচাৰে নেকি যে ফুলনি মানে বাগিছা বাগিছা মানে ফুলনিও এটা আয়ুৰ্বেদিক গীত এটো একদম সম্পূৰ্ণ আয়ুৰ্বেদিক গীত কাৰণ আমাৰ ফুলনিখন কিমান গছগছনি আপুনি দেখিবলৈ পায় কিটো যদি আপুনি ডেইলি ইউজ কৰিব পাৰে আপোনাৰ স্বাস্থ্য কাৰণে খুব ভাল আৰু একদম ৰাতিপুৱা এসেনশিয়াল মানে কৰিবলগা একদম প্ৰথম বস্তুটো হৈছে গোমূত্ৰটো গোমূত্ৰটো আপুনি যদি ব্যৱহাৰ কৰে ৰেগুলাৰ যথেষ্ট ভাল এটা বস্তু অঁ আচ্ছা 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 যিকি নহওক আপোনাৰ পৰামৰ্শবিলাক বাৰু মই লৈছোঁ মানে মই লৈছোঁ কিমান পালন কৰোঁতো নাজানো কিন্তু ৰাইজক কৈছোঁ আপোনালোকে নল'ব এইখেতৰ পৰামৰ্শ ল'লেও অলপ ভাবি চিন্তি ল'ব যিকি নহওক আপোনাৰ পাঠক ডাঙৰীয়াৰ লগত মই কথা পাতিবলগীয়া আছে বহুত কথা পাতিবলগীয়া আছে কিন্তু পুৱাৰ আড্ডাত এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ আমি এই গ'লোঁ এই আহি আছোঁ তাৰপিছত পুৱাৰ আড্ডালৈ স্বাগতম জনাইছোঁ মই অংশুমান ভূঞা আৰু আজি আমাৰ পুৱাৰ আড্ডাৰ অতিথিৰ আসনত আছে পদুম পাঠক ডাঙৰীয়া বিচাৰ্য পাঠক ডাঙৰীয়া আপোনাক মই মানে সুধিব বিচাৰিছো এতিয়া ধৰক দেখা পাওঁ আৰু যিবিলাক বিউটি পাৰ্লাৰ আছে মইতো কওঁ সেইবিলাকলৈ যাবই নালাগে বিউটি পাৰ্লাৰ লগে লগে বহুত টকাৰ পেকেজ থাকে ইনেই পইচাবিলাক লোকচান হয় আমাৰ আয়ুৰ্বেদত এনেকুৱা বহু বস্তু আছে যিবিলাক লগালে চুলিৰ কাৰণে ভাল আমাৰ কিন্তু মই সকলোকে অনুৰোধ জনাইছো লগোৱাৰ আগতে দহ বাৰ ভাবি চাব যাতে পিছত বিপদত নপৰে আমাৰ যিটো ধতুৱা ফুল আছে ধতুৰা ফুলৰ লগত যদি এপোৱা নিমখ কৰি তাৰ লগত অকণমান আধা পোৱামান গোমূত্ৰ দি পেলাই চুলিত যদি আপুনি গজি অহাক সেইটো যথেষ্ট এটা প্ৰয়োজনীয় কথা আৰু দ্বিতীয়তে ছোৱালী বিলাকৰ যিবিলাকৰ দীঘল চুলি থাকে ঘৰত যদি ৰঙা ৰঙৰ গাই গৰু থাকে ৰাতিপুৱা শুই উঠিয়ে যদি প্ৰথম যিটো মানে গুমূত্ৰ থাকে সেইটোত যদি চুলিখিনি তিয়াব পাৰে সেইটোতকে আৰু মানে

আয়ুৰ্বেদৰ কথাটো ওলায়েই আছে মানে এতিয়া গানতো আপুনি কৈয়ে দিলে গানত আয়ুৰ্বেদটো আহি গৈছে বুলি

তাৰ পিছত আপুনি গিলি দিলে সেইটো হলে গুটখা চুতখা তামোল পাণ এইবিলাক হলে অলপ বেলেগ কথা আছিলে মইতো কওঁ যে গোটখা অত্যাধিক ভাবে মদ ইত্যাদি সেৱন কৰিলে মানুহ কেতিয়াও বুঢ়া নহয়

যি মানুহে সুৰা পান কৰে বা গোট খা জাতীয় বস্তু বেছিকে খায় সেই মানুহ কেতিয়াও বুঢ়া নহয় কাৰণ বুঢ়া হোৱালে তেওঁলোক নাথাকে আঠ বয়সতে মৰি থাকে এ কিনো কয় সেই পাঠক ডাঙৰীয়া মই ইমান ধুনীয়াকে কলো ব্ৰেকিং নিউজ বুলি ইমান ভাল খবৰ বুলি ভাবিছিলো আকৌ শেষত গৈ পেলাই আপুনি এনেকুৱা কথা এতিয়া ৰাতিপুৱাই ৰাতিপুৱাই কিমান আমাৰ গুটখা প্ৰেমী ৰাইজ এতিয়াও টিভিৰ সন্মুখত বহি আছে মদ প্ৰেমী ৰাইজৰ কথাটো বা নকলোৱেই যেনিবা গোটখা প্ৰেমী ৰাইজটোতো আছে তেখেতলোকৰ মনটো ভাগি গৈছে নহয় এতিয়া তেওঁলোকে ভাত খাইতে সেইটো এৰাৰ ব্যৱস্থা কৰক চখ গুটি খাব পাৰে বা আমাৰ জ্যেষ্ঠ মধু আছে জ্যেষ্ঠ মধু চুবাব পাৰে এনেকুৱা ধৰণৰ বস্তু বিলাক চোবালে লাহে লাহে গোটখাৰ যিটো তেওঁলোকৰ নিচিনা ঠিক আছে আমি পাঠক ডাঙৰীয়াৰ লগত আৰু কথা পাতিম কিন্তু পুৱাৰ অড্ডত এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ আমি এই গলো এই আহি আছো বিৰতিৰ পিছত পুৱাৰ আড্ডালৈ স্বাগতম জনাইছোঁ আজি আমাৰ পুৱাৰ আড্ডাৰ অতিথিৰ আসনত আছে বিচাৰ্য পদুম পাঠক ডাঙৰীয়া আৰু পাঠক ডাঙৰীয়াই ইতিমধ্যে আমাক বহুত ধৰণৰ পৰামৰ্শ দিছে যোনবিলাক বিচাৰ কৰিবলগীয়া বিষয় আৰু সেইবিলাক আচলতে ৰাইজে বিচাৰ কৰিব সেইবিলাক ব্যৱহাৰ কৰিব লাগেই বা নালাগেই আপুনি আৰম্ভণিতে আয়ুৰ্বেদিক গীতৰ বিষয়ে কৈছিলে হয় মই এইটো কথা এবাৰ চৰকাৰক দাবী জনাম যে আমাৰ বিভিন্ন গীত আছে ধৰি লওক আধুনিক গীত আছে বনগীত আছে লোকগীত আছে কিন্তু আয়ুৰ্বেদিক গীতৰ যিটো স্বীকৃতি এতিয়ালৈকে দিয়া নাই কিন্তু যিবিলাক গীত অসমীয়া আছে যিবিলাকত আয়ুৰ্বেদৰ মানে বিভিন্ন উপাদান বিলাকৰ কথা আছে ধৰি লওক এতিয়া পৰ্বতৰ ঢে ঢেকীয়া লিহিৰি পটীয়া পৰ্বতৰ ঢেকীয়া লিহি তাহত যেনেকৈ আচলতে সেই ঢেকীয়া যিটো শাক সেইটো আমাৰ স্বাস্থ্যৰ কাৰণে যথেষ্ট এটা উপযোগী শাক ঢেকীয়া শাক যদি গৰম দিনত আপুনি ভালকে খাব পাৰে সেইটো আমাৰ স্বাস্থ্যৰ কাৰণে যথেষ্ট সুবিধাজনক আৰু ভাল বস্তু গতিকে সেইটো এটা আয়ুৰ্বেদিক গীত হ'ব পাৰে আৰু এটা যে আমাৰ গাই কলি গৰু গাখীৰকণ আৰ্যই সোনকণ মৌ মাখি মধুকন আয়ুৰ্বেদ আয়ুৰ্বেদতটো মৌজোলটো একদম এক নম্বৰ এটা বস্তু লগতে গৰুৰ গাখীৰটো যথেষ্ট স্বাস্থ্যসন্মত বস্তু এই ধৰণৰ যিবিলাক মানে খাদ্যৰ লগত জড়িত গীত আছে বা যিবিলাকত বনৌষধিৰ কথা উল্লেখ আছে সেই গীতবিলাকক এইবাৰ আয়ুৰ্বেদিক শ্ৰেণীত অন্তৰ্ভুক্ত কৰিবলৈ আমি চেষ্টা কৰিম আৰু যিমান পাৰে আপোনালোকে গোমূত্ৰ ৰাতিপুৱা সেৱন কৰিব স্বাস্থ্যৰ কাৰণে এইটো খুব এটা জৰুৰী কথা আৰু মানে এল'পেথিক দৰৱ চৰবিলাক ইমান ভাল নহয় সেইবিলাক আচলতে যিমান পাৰে প্ৰত্যেক কৰিবলৈ চেষ্টা কৰিব আৰু কিবা বিশেষ প্ৰব্লেম থাকিলে আমাৰ ক্লিনিকো আমি বহাইছোঁ কথা পাতিব পাৰি

বস্তু আপোনাৰ ডায়েবেটিছৰ কাৰণে ভাল বা বেলেগ বেলেগ হেৰিৰ কাৰণে ভাল আৰু মিঠিকুটি মই যিটো পৰামৰ্শ দিছোঁ আপুনি মানে ভ্ৰমণ কৰাৰ সুবিধাও পাব পাৰে মানে মিঠিকুটি বেছিকৈ খাই দিলে মানে কেনেকৈ বা মানে বেছিকৈ মিঠিকুটি চুবাই দিলে আপোনাৰ শৰীৰত বিভিন্ন বিক্ৰিয়া হ'ব অত্যাধিকভাৱে যদি খাই দিয়ে তেতিয়া বেমাৰ হ'ব তেতিয়া আপুনি বাহিৰলৈ গৈ পেলাই ডক্টৰৰ ওচৰত চিকিৎসা কৰিবলৈ পাৰিব ফুৰিবও পাৰিব মানে আপুনি মিঠিকুটি সেৱনৰ লগত এটা ফ্ৰী আচলতে টোৰ এটা আপুনি পাই যাব হয়নে আৰু এটা মানে আচলতে

চাৰনে কম্পিউটাৰ পাৰ্টৰ আছিলো আৰু তেনেকে থাকোতে থাকোতে ফিল্ড এটা হৈয়ে যায় দিয়কচোন ইঞ্জিনিয়াৰো যেনেকে আপোনাৰ মানে মেচিন চেচিনে ভাল কৰে মেকানিক মেচিন চেচিন

আৰু যিয়ে নহওক আপুনি পুৱাই পুৱাই আমাৰ ইয়ালৈ আহিলে ধন্যবাদ জনাইছোঁ আজিলৈ আমাৰ সময় হৈ আহিল আজি বিদায়ো মাগিব লাগিব আপোনাৰ পৰা এতিয়া দৰ্শক মণ্ডলী আজি আমাৰ পুৱা ৰাড্ডা ইয়াতে সামৰণি সামৰণি মাৰিছোঁ চাই থাকিব পুৱা আড্ডা আমি প্ৰত্যেক দিনেই লৈ আহিব বিচাৰিম নতুন নতুন আমাৰ এজন এজনকৈ অতিথি আপোনালোকৰ সন্মুখলৈ আজিলৈ মাগিছোঁ বিদায় সুপ্ৰভাত ধন্যবাদ